আজিও আপোনালোকে দেখিছে মাহমৰা সমষ্টিৰ বহু কেইজন গুৰুত্বপূৰ্ণ কংগ্ৰেছ নেতাই আমাৰ দলত যোগদান কৰিছে। সুৰুজ দিহিঙীয়াই যোগদান কৰিলে, যোগেন মহান ডাঙৰীয়াৰ হাত শক্তিশালী কৰিছে। আৰু আজিও মই বহুত দিনৰ পৰা চিনি পাওঁ বহু কেইজন পুৰণা, চেন শৰ্মাকে আদি, দাদুল বৰুৱা, বহুত কেইজন পুৰণা কংগ্ৰেছী নেতাই আজি বিজেপি দলত যোগদান কৰিছে। আৰু এই ধাৰাটো সমগ্ৰ অসমতেই চলি আছে। আৰু মইতো নিশ্চিত যে ২০২৬লৈকে কংগ্ৰেছ দলত মানুহ নাথাকে বুলি। মাত্ৰ ৩ লাখ আশা কৰি আছোঁ। ডিব্ৰুগড়তো চাৰি লাখ ৫ লাখ চুবগৈ। তেওঁ আহিলে ভোট আমাৰ ২০-২৫ হাজাৰ আৰু বাঢ়িব। এইখন বিহুতোতো ১১ মে'ত হ'ব, কিন্তু পোৱাটোতো পাই গ'ল। ১৭ তাৰিখে বডি ডাবল আহক, কিন্তু ১৭ তাৰিখৰ ডাঙৰ খবৰটো হ'ল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ ৰাইজক নিৰ্বাচনত বিজেপিক ভোট দিবলৈ অনুৰোধ জনাব। আৰু চাৰিওফালে ৰাইজৰ উৎসাহ উদ্দীপনা। মই ভাবোঁ যে অসমত 13খন আৰু সমগ্ৰ ভাৰততে 400ৰ ওপৰত। চাওক, পাত থাকো অসমৰ এখন সাংস্কৃতিক ঐতিহ্যময় স্থান। আমাৰ ইয়াত বহুত প্ৰাচীন পুথি, সাঁচিপাতৰ পুথি লুকাই আছে। ইলেকশ্যনৰ পিছত মই এদিন আহিম। চৰাইদেউ ঐতিহ্য ক্ষেত্ৰ হোৱাৰ পিছত পাত শাকলৈও বহুত পৰিব্ৰাজক আহিব, টুৰিষ্ট আহিব। সেই দৃষ্টিৰ পৰা আমি কি ধৰণে ইয়াক সজাই পৰাই তুলিব পাৰোঁ, এদিন মই ইলেকশ্যনৰ পিছত আহিম। টুৰিজিম, এখন টুৰিজিম ভিলেজ, টুৰিজিম অঞ্চল হিচাপে ইয়াক আমি নিৰ্মাণ কৰিব পাৰোঁ। ৰাইজৰ লগত কথা বতৰা পাতিব লাগিব। ইয়াৰ বাবে এটা ডেফিনিট এপ্ৰ'চ এটা বনাব লাগিব। সেইকাৰণে মই আহিম এদিন, নিজে আহি ৰাইজৰ লগত কথা বতৰা পাতিম। বিহু কমিটিবিলাকেতো সকলোৱে, ময়ো ভাবিছিলোঁ পইচা নাপাব বুলি এইবাৰ, কিন্তু পাই গ'ল সকলোৱে। গতিকে সকলোৱে বিহু ভাল কৰি পালন কৰক, সেইটোকে কম।